নমস্কাৰ বন্ধু বান্ধৱীসকল, মই শফিকুল ইছলাম আৰু আপোনালোকে চাই আছে মোৰ দৰং পোল্ট্ৰি ফাৰ্ম ইউটিউব চেনেল আৰু ফেচবুক পেজত। তো বন্ধুসকল, বৰ্তমান যে আপোনালোকে পোৱালিখিনি দেখা পাই আছে, এইখিনি হ'ল পিঅ'ৰ অৰিজিনেল লোকেল পাতিহাঁহৰ পোৱালি। আপোনালোকে এবাৰ ভালদৰে পোৱালিখিনি চাই লওক। এই পোৱালিখিনি বয়স আছিল 3 দিনীয়া। দাদাজন যিহেতু আহিছে বেছিমাৰী লালফুলৰ পৰা এই পোৱালিখিনি ল'বৰ কাৰণে, তো 100 পোৱালি অৰ্ডাৰ কৰিছিলে। তো ধুনীয়াকৈ আজি মই দি আছোঁ এই পোৱালিখিনি। তো এই ভিডিঅ'টো 3-4 দিন আগতে কৰা আছিলে, কিন্তু মই সময়ৰ অভাৱৰ কাৰণে মই ভিডিঅ'টো আপলোড কৰিব পৰা নাছিলোঁ। তো দাদাজনক মই অলপ পিছতে আপোনালোকক দেখাই আছোঁ। তাৰ আগতে এতিয়ালৈকে যদি আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা যিটো বেল আইকন আছে এইটো ক্লিক কৰি এই ভিডিঅ'ত এটা লাইক কৰি দিব। আৰু যদি পাৰে আপোনালোকৰ লগৰ যদি ফ্ৰেণ্ড চাৰ্কেল কোনোবা আছে, যদি মানে সৰুৰ পৰাই এই মানে মুৰ্গী চুৰ্গী এইবিলাক পুহি ভাল পায়, তেতিয়াহ'লে তেওঁলোকৰ তাত মোৰ এই ভিডিঅ'বিলাক শ্বেয়াৰ কৰি দিব, যাতে আমি সকলোৱে মিলি আমাৰ অসমতে এই ছেক্টৰত আগুৱাই যাব পাৰোঁ, হয়নে নাই? তো পঢ়া শুনাৰ লগতে কিন্তু এই বিজনেছটো আৰামত চলাই যাব পাৰি, যিকোনো কামৰ লগতে। অকল যে পঢ়া শুনা সেইটো নহয়, আপুনি বোলে কিবা বেলেগ কামৰ লগত জড়িত আছে বা কিবা এটা নিজস্ব কিবা মানে জব কৰি আছে, তাৰ লগতে কিন্তু আপুনি ধুনীয়াকৈ চলাই যাব পাৰে ঘৰতে। বেছি নালাগে, আপোনালোকে প্ৰথমত 40টা 50টা দিয়ে আৰম্ভ কৰকচোন। তো এইজন দাদা, যিজন দাদা এই পোৱালিখিনি লৈ আছে। তো কেমেৰাৰ সন্মুখত যিহেতু ফাৰ্ষ্ট টাইম আহিছে, অলপ লাজ কৰি আছিলে তো মই দেখাই দিলোঁ মানে দাদাজনক, ঠিক আছে। আৰু ইফালে আছে আপোনাৰ চিল্কিৰ পোৱালি আছে, আপোনালোকে দেখা পাই আছে বৰ্তমান কেমেৰাৰ সন্মুখত। এইখিনি হ'ল চিল্কিৰ পোৱালি। এইখিনি বয়স হৈছে আজি 7 দিন বয়সীয়া পোৱালি হয়। তো মোৰ 15টা আছে ইয়াতে, হয়তো আপোনালোকে বহুকেইটা দেখা পাইছে, কিন্তু আধা আধি চেল হ'ল মানে। এতিয়া 15টা নিচিনা আছে, যদি আপোনালোকৰ কাৰোবাৰ লাগে সোনকালে লৈ লওক। আৰু বৰ্তমান যে দেখা পাইছে আপোনালোকে, এইখিনি হ'ল টাৰ্কি, আমেৰিকান ৰয়েল টাৰ্কি পোৱালি। তো এই পোৱালিখিনি বয়স হৈছে 28 দিন, 2টা ভেকচিনেশ্যন কমপ্লিট আছে। তো এই পোৱালিখিনি আপোনাৰ আধা আধি চেল হ'ল। এতিয়া বৰ্তমান 30টা 35টা নিচিনা আছে। যদি আপোনালোকে কোনোবাই ল'ব বিচাৰে, এইটো সপ্তাহতে আপোনালোকে লৈ লওক, পিছত আৰু এনেকুৱা চাইজৰ পোৱালি নাপায়, সৰু চাইজৰ পোৱালি পাব। আৰু বৰ্তমান যে দেখা পাই আছে এইখিনি হ'ল চীনা চৰাইৰ পোৱালি, গেনি ফাউলৰ পোৱালি হয়। ডাঙৰ হ'লে এনেকুৱা হ'ব, আপোনালোকে স্ক্ৰীনত যিটো দেখা পাই আছে। আৰু এয়া পাতিহাঁহৰ পোৱালি। আৰু মই আপোনালোকক দেখাই আছোঁ যে মোৰ ব্ৰডিং পোৱালিও আছে, মানে যিখিনি মানে কুকুৰা পোৱালি হয় সেইখিনি ব্ৰডিং পোৱালি আছে। কিন্তু ব্ৰডিং পোৱালিখিনি অলৰেডি চেল হ'ল, কুকুৰা পোৱালিখিনি ব্ৰডিংখিনি চেল হ'ল। যদি আপোনালোকে কোনোবাই এডভান্স দি থয়, তেতিয়াহ'লে মই ধুনীয়াকৈ ব্ৰডিং কৰি দিব পাৰিম। তো আপোনালোকে কিবা এটা এডভান্স দিলে, 200-300 যিমান পাৰে এডভান্স দি ৰাখিলে, মই আৰামত আপোনালোকক এই লোকেল কুকুৰা হওক বা পাতিহাঁহ হওক ধুনীয়াকৈ মই ব্ৰডিং কৰি আপোনালোকক দিব পাৰিম। যিসকলে নতুন ফাৰ্মাৰ নতুন ফাৰ্মাৰসকলৰ কাৰণে কৈ আছোঁ। আৰু যিসকলে পুৰণা ফাৰ্মাৰ আগে পিছে পুহি আছে এইখিনি পোৱালি ছোৱালী, তেতিয়াহ'লেতো আপোনালোকৰ অলপ হ'লে অভিজ্ঞতা আছেই। আৰু যিসকলে নতুন ফাৰ্মাৰ হয়, নতুনকৈ ষ্টাৰ্ট কৰিম বুলি ভাবি আছে, তেওঁলোকে ব্ৰডিং পোৱালি ল'ব। ব্ৰডিং পোৱালি ল'লে আপোনালোকৰ ভাল হ'ব, মৰ্টেলিটি নহয়। যিখিনি মৰ্টেলিটি হ'ব লগা থাকে, সেইখিনি সৰু অৱস্থাতে মৰ্টেলিটি হৈ যায় ব্ৰডিঙতে। তো আপোনালোকে ধুনীয়াকৈ ব্ৰডিং পোৱালি ল'ব, যিসকলে নতুন ফাৰ্মাৰ আছে, নতুনকৈ কৰিম বুলি ভাবি আছে। আৰু বৰ্তমান যে দেখা পাই আছে, এইখিনি হ'ল আমাৰ ঘৰৰে পেৰেণ্টছ লোকেল কুকুৰা। বৰ্তমান মই পেৰেণ্টছ ৰাখিছোঁ আপোনাৰ 14-15টা নিচিনা আছে মাইকী কুকুৰা, আৰু মতা আছে 5টা নিচিনা। তো এই কুকুৰাখিনি বনাইছোঁ এটা কাৰণতে, সেইটো হ'ল আপোনাৰ মোৰ যিহেতু ঘৰতে পেৰেণ্টছ আছে, টাৰ্কি কণী দি আছে। সেই কণীখিনি এবাৰ কি কৰিম, যিহেতু মই ইনকিউবেটৰ অফ ৰাখিছোঁ, কাৰণ আমাৰ ইফালে বহুত প্ৰব্লেম মানে বতৰৰ, কাৰেণ্ট আহে যায়। যদি মানে ৰাতিপুৱা কাৰেণ্ট গুচি যায়, তেতিয়াহ'লে ৰাতি আহে, এনেকুৱা টাইপত হৈ আছে। সেইকাৰণে ইনভাৰ্টাৰো নাই মোৰ। সেইকাৰণে ভাবিছোঁ যে মই মানে নিজা পদ্ধতিত মানে ঘৰৰ লোকেল কুকুৰা যিখিনি আছে তাৰ তলতে মই মানে টাৰ্কি কণীখিনি দি পোৱালি জগাম এইবাৰ। আৰু ইয়াতে যে বৰ্তমান দেখা পাই আছে, এইখিনি হ'ল চিল্কি, ডাঙৰ চিল্কি। তো এই ডাঙৰ চিল্কিখিনি মোৰ ঘৰত নাই, মোৰ ফ্ৰেণ্ড এটাৰ ঘৰত আছে। তো আপোনালোকৰ যদি পোৱালি লাগে, পোৱালি ল'ব পাৰিব। কিন্তু চিল্কিৰ কণীও বিক্ৰী কৰা নহয়, ডাঙৰখিনিও বিক্ৰী কৰা নহয়। যদি পোৱালি লাগে, অনলি ফৰ পোৱালি ল'ব পাৰিব, চিল্কি পোৱালি, ঠিক আছে। স্ক্ৰীনত যিটো দেখা পাই আছে মুৰ্গী, তাৰে পোৱালি হয়, কোনো ধৰণৰ ডুপ্লিকেট নহয়, ঠিক আছে। আৰু আপোনালোকৰ যদি বতা চৰাইৰ পোৱালি লাগে, ল'ব পাৰিব।
তাৰপিছত যদি ডাঙৰ বতা চৰাই লাগে সেইটোও পাই যাব মাংসৰ কাৰণে বা কণীৰ কাৰণে। আৰু এইখিনি যে বৰ্তমান আপোনালোকে দেখা পাই আছে এইখিনি হ'ল মোৰ ঘৰৰে পেৰেণ্টছখিনি টাৰ্কি। তো ধুনীয়াকৈ মই বাহিৰত অলপ মানে এৰি দিছোঁ, সিহঁতে ঘাঁহ খাই আছে। আৰু টাৰ্কি যিহেতু বেছিভাগ আপোনাৰ ঘাঁহে খায়, সেইকাৰণে টাৰ্কি পুহিলে অলপ লাভ আছে মানে। একদম খোৱা খৰচটো একদম কম লাগে, সিহঁতে ঘাঁহ খায় বেছি, চীনাটো আৰু টাৰ্কিটো। তো আপোনালোকৰ যদি চীন হাঁহৰ পোৱালিও লাগে মোৰ পৰা ল'ব পাৰিব। 40টা নিচিনা আছে চীন হাঁহৰ পোৱালি, 2টা বেটছৰ আছে। আপোনাৰ 9 দিনীয়া পোৱালি আৰু হ'ল 20 দিনীয়া পোৱালি। তো 2টা বেটছৰ পোৱালি আছে, যদি আপোনালোকৰ কাৰোবাৰ লাগে চীন হাঁহৰ পোৱালি ল'ব পাৰিব, ঠিক আছে। তো লগতে আপোনালোকে বতা চৰাইও পাই যাব। তো বৰ্তমান মই আকৌ এবাৰ কৈ দি আছোঁ মোৰ তাত কি আছে। আপোনাৰ টাৰ্কি পাব, টাৰ্কি পোৱালি, চিল্কি পোৱালি, গেনিফলৰ পোৱালি, বতা চৰাইৰ পোৱালি, ডাঙৰ বতা চৰাই, চীন হাঁহৰ পোৱালি, এইখিনি বৰ্তমান এভেইলেবল আছে, আপোনালোকে ধুনীয়াকৈ ল'ব পাৰিব। তো যিয়ে নহওক আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। তো আপোনালোকক সকলোকে মোৰ ফালৰ পৰা বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকে এনেকুৱাকৈ এই সৰু ভাইটিটোক ছাপোৰ্ট কৰি যাব। তো ভালে থাকক, ধন্যবাদ। জয় আই অসম।